চুবুৰীয়া ৰাজ্য মেঘালয়ত মানকাছৰ আৰক্ষীৰ অভিযান। তিনি অপহৰণকাৰী গ্ৰেপ্তাৰ। 12 অক্টোবৰ তাৰিখে মানকাছৰ নূৰ মহম্মদক 5 জনীয়া গাৰো অপহৰণকাৰীয়ে অপহৰণ কৰিছিল আৰু 14 অক্টোবৰ তাৰিখে 1.5 লাখ টকাৰ মুক্তিপণ লৈ নূৰ মহম্মদক মুকলি কৰি দিছিল। ইয়াৰ পাছতেই মানকাছৰ আৰক্ষীয়ে আজি মেঘালয় আৰক্ষীৰ লগত য'ত অভিযান চলাই গ্ৰেপ্তাৰ কৰে তিনি অপহৰণকাৰীক। গ্ৰেপ্তাৰ হোৱা গাৰো অপহৰণকাৰী হৈছে চলমান চাংমা, টেনাং আৰ মাৰাক চেংজিং চাংমা। সম্প্ৰতি তিনিজনক মানকাছৰ থানাত ৰখা হৈছে বুলি জানিব পৰা গৈছে। নূৰ মহম্মদ নামৰ ল'ৰাজন, তেওঁৰ বেটকৰ নাম হ'ল লেট হৰিবৰ ৰহমান, ৰঙাপানী গাঁওখনৰ নাম। তেওঁ অটো ৰিক্সা চলাই থকা অৰ্থাৎ ভাড়াত হিচাপে লৈ গৈছিলে 2 জন গাঁৱৰ মানুহ, আৰু তেওঁ যোৱা 12 অক্টোবৰ তাৰিখে লৈ গৈছিলে। আমি 13 তাৰিখে গম পাইছিলোঁ, জানিব পাৰিছিলোঁ, আৰু তেতিয়াৰ পৰা আমি বিচাৰ খোচাৰ কৰি আছিলোঁ। যদিও তেওঁৰ যিখন অটো টেম্পু আছিলে সেইখন আমি উদ্ধাৰ কৰিব পাৰিছোঁ বেটা সিঙৰ এলেকাৰ পৰা, আৰু ল'ৰাজনকো আমি উদ্ধাৰ কৰিব পাৰিছোঁ ৰংচাপাৰা তাৰ পৰা। কিন্তু আমি জানিব পৰা মতে তেওঁলোকে 1.5 লাখ টকাত ধন আদায় দি পেলাই ওলাই আহিছিলে। তেতিয়া আমি কোনোমতে তেওঁলোকক আমি তেওঁক আমি উদ্ধাৰ কৰিব পাৰিছিলোঁ। যদিও আমি তদন্ত অব্যাহত ৰাখিছিলোঁ, সেই সংক্ৰান্তত অব্যাহত ৰখাৰ কাৰণে আমি আজি যোৱাকালি 3 জন সেই কিডনেপাৰকেইজনক আমি কৰায়ত্ত কৰিবলৈ সক্ষম হৈছোঁ গাৰবাদা এলেকাৰ পৰা। এই 3 জনৰ নাম আছিলে, এজন চলমান চাংমা, 2 নম্বৰ হ'ল টেনাং আৰ মাৰাক, 3 নম্বৰ হ'ল চেংজিং চাংমা। গোটেইকেইজনৰ ঘৰ হ'ল সোণামাটি মেঘালয়ৰ আমপাটি। তেওঁলোকৰ টেৰিষ্টৰ এতিয়া সংলগ্নতা আমি পোৱা নাই, আৰু বিশেষ তদন্তত আমি থিৰাং কৰিব পাৰিম আছে নে নাই। যদিও এতিয়ালৈকে বৰ্তমানলৈকে আমি কোনো টেৰিষ্টৰ লগত তেওঁলোকৰ সম্পৰ্ক নাই বুলি আমি জানিব পাৰিছোঁ।